গাঁওবাসীলৈ গড়ৰ চুচা। এয়া কাজিৰঙা বা পবিতৰা নহয়, এয়া ইতিহাস প্ৰসিদ্ধ শিৱসাগৰ। শিৱসাগৰৰ দিশমুখত গড়ৰ আতংক। কাজিৰঙাৰ গড় গৈ শিৱসাগৰৰ দিশমুখ পালেগৈ, তাকে লৈ ৰাইজৰ মাজত বিয়পিল চাঞ্চল্য। দিশমুখৰ ৰামখাপিত দেৱালয় আৰু তেলিয়াডোঙাত পুৱাই দেখা গ'ল গড়, আৰু তাৰ পিছত পথাৰলৈ যোৱা খেতিয়কলৈ এইদৰেই চোঁচা ল'লে গড়টোৱে। গড়টো জনাঞ্চলৰ পৰা সুৰক্ষিত স্থানলৈ খেদি পঠিওৱাৰ চেষ্টা চলাই বনকৰ্মীয়ে শূন্যলৈ গুলীচালনাও কৰে। অৱশ্যে গড়টো ৰাষ্ট্ৰীয় উদ্যানমুখী কৰোৱাটো বন বিভাগৰ বাবে হৈ পৰিছে বৃহৎ প্ৰত্যাহ্বান। আৰু চেষ্টা কৰা হ'ব যে যি বাটেৰে আহিছিলেই সেইটো বাটেৰে তাক উভতাই পঠোৱাৰ চেষ্টা কৰা হ'ব। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট। গাঁওবাসীলৈ গড়ৰ চুচা। এয়া কাজিৰঙা বা পবিতৰা নহয়, এয়া ইতিহাস প্ৰসিদ্ধ শিৱসাগৰ। শিৱসাগৰৰ দিশমুখত গড়ৰ আতংক। কাজিৰঙাৰ গড় গৈ শিৱসাগৰৰ দিশমুখ পালেগৈ, তাকে লৈ ৰাইজৰ মাজত বিয়পিল চাঞ্চল্য। দিশমুখৰ ৰামখাপিত দেৱালয় আৰু তেলিয়াডোঙাত পুৱাই দেখা গ'ল গড়, আৰু তাৰ পিছত পথাৰলৈ যোৱা খেতিয়কলৈ এইদৰেই চোঁচা ল'লে গড়টোৱে। গড়টো জনাঞ্চলৰ পৰা সুৰক্ষিত স্থানলৈ খেদি পঠিওৱাৰ চেষ্টা চলাই বনকৰ্মীয়ে শূন্যলৈ গুলীচালনাও কৰে। অৱশ্যে গড়টো ৰাষ্ট্ৰীয় উদ্যানমুখী কৰোৱাটো বন বিভাগৰ বাবে হৈ পৰিছে বৃহৎ প্ৰত্যাহ্বান। আৰু চেষ্টা কৰা হ'ব যে যি বাটেৰে আহিছিলেই সেইটো বাটেৰে তাক উভতাই পঠোৱাৰ চেষ্টা কৰা হ'ব। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট। গাঁওবাসীলৈ গড়ৰ চুচা। এয়া কাজিৰঙা বা পবিতৰা নহয়, এয়া ইতিহাস প্ৰসিদ্ধ শিৱসাগৰ। শিৱসাগৰৰ দিশমুখত গড়ৰ আতংক। কাজিৰঙাৰ গড় গৈ শিৱসাগৰৰ দিশমুখ পালেগৈ, তাকে লৈ ৰাইজৰ মাজত বিয়পিল চাঞ্চল্য। দিশমুখৰ ৰামখাপিত দেৱালয় আৰু তেলিয়াডোঙাত পুৱাই দেখা গ'ল গড়, আৰু তাৰ পিছত পথাৰলৈ যোৱা খেতিয়কলৈ এইদৰেই চোঁচা ল'লে গড়টোৱে। গড়টো জনাঞ্চলৰ পৰা সুৰক্ষিত স্থানলৈ খেদি পঠিওৱাৰ চেষ্টা চলাই বনকৰ্মীয়ে শূন্যলৈ গুলীচালনাও কৰে। অৱশ্যে গড়টো ৰাষ্ট্ৰীয় উদ্যানমুখী কৰোৱাটো বন বিভাগৰ বাবে হৈ পৰিছে বৃহৎ প্ৰত্যাহ্বান। আৰু চেষ্টা কৰা হ'ব যে যি বাটেৰে আহিছিলেই সেইটো বাটেৰে তাক উভতাই পঠোৱাৰ চেষ্টা কৰা হ'ব। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ, ৰিপৰ্ট।